আমৰ আচাৰ বনাবৰ বাবে মই চাৰিটা আম লৈছোঁ, অলপমান ডাঙৰ চাইজৰ। আমকেইটাৰ ওপৰৰ বাকলখিনি অলপমান চুচি লৈছোঁ আৰু অলপমান নোৱাৰাখিনি অকণমান গুচাই লৈছোঁ। এতিয়া এইখিনি গোটেইখিনি মই সৰু সৰুকৈ টুকুৰা কৰি কাটি ল'ম। গোটেইখিনি মই এনেদৰে সৰু সৰুকৈ টুকুৰা কৰি লওঁ। গোটেইখিনি সৰু সৰু টুকুৰা কৰা হৈ গৈছে। এতিয়া ইয়াতে মই দিছোঁ হালধি এচামুচ, নিমখ দিছোঁ এচামুচ আৰু গোটেইখিনি হাতখনেৰে ভালদৰে মিলাই দিছোঁ চাৰিওফালে। গোটেইখিনি এনেদৰে মিলাই এতিয়া প্লেটখনেৰে ঢাকি এটা দিন ৰাখি থ'ম, পাছদিনাহে উলিয়াম। আৰু পাছদিনাখন এইখিনি উলিয়াই আনিছোঁ মই, আগদিনাখন আগবেলাতে এইখিনি এনেদৰে কাটি ঢাকি ৰাখিছিলোঁ। এতিয়া তাৰ পাছদিনা মই এইখিনি উলিয়াইছোঁ, তাৰপৰা পানী ওলাই আহিছে চাওকচোন। আমখিনিৰ পৰা ৰসটো বাহিৰলৈ ওলাই আহিছে, কিন্তু এতিয়া ৰসখিনি ব্যৱহাৰ নকৰোঁ। এতিয়া আমখিনি মই অলপমান চেপি চেপি এটা খৰাহিত উলিয়াই লৈছোঁ গোটেইখিনি। এতিয়া গোটেইখিনি উলিওৱা হৈ গৈছে আৰু পানীখিনি মই পেলাই দিম। খৰাহীটোত এতিয়া পাতলকৈ মেলি এইখিনি ৰ'দত শুকুৱাই ল'ম। টান ৰ'দ হ'লে ভালদৰে এটা ৰ'দতে শুকাই যাব। আৰু এতিয়া এইখিনি মই ৰ'দত শুকাবৰ বাবে দিম, তাৰপিছত বনাম আচাৰ। এটা টান ৰ'দত ভালদৰে শুকোৱাৰ পাছত এইখিনি এনেদৰে শুকাই গৈছে। আমৰ আচাৰ বনাবলৈ প্ৰথমতে মই এতিয়া তেলখিনি গৰম কৰি লৈছোঁ। ইয়াতে মই একাপ তেল দিছোঁ, মিঠাতেল, আৰু তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। আৰু তেলখিনি গৰম হোৱাৰ পাছত মই গেছটো অফ কৰি দিম। তেলখিনি ভালদৰে গৰম হৈ গৈছে, এতিয়া মই গেছটো অফ কৰি দিছোঁ। এতিয়া ইয়াতে দিম মই খুন্দি ৰখা মছলাখিনি। এতিয়া আচাৰত দিবৰ বাবে মছলাখিনিত মই লৈছোঁ চফগুটি এচামুচ, মিঠি গুটি এচামুচ, জিৰা গুটি এচামুচ, ধনিয়া গুটি এচামুচ, কালজিৰা এচামুচ, জনি গুটি এচামুচ, বগা সৰিয়হ এচামুচ আৰু দুটামান শুকান জলকীয়া। অলপমান মই ভাজি লৈছোঁ, ভাজি মিক্সিত খুন্দি লৈছোঁ। একেবাৰে মিহি কৰি গুড়ি কৰি লোৱা নাই, অলপমান টুকুৰা টুকুৰ হৈ থকাকৈ খুন্দিছোঁ, তেতিয়া গোন্ধটো ভাল ওলাব। গোটেইখিনি এতিয়া মই ইয়াতে দি দিছোঁ। এতিয়া ইয়াতে মই দিছোঁ হালধি এচামুচ, নিমখ দিছোঁ এচামুচ, ৰেড চিলি পাউডাৰ এচামুচ দিছোঁ আৰু কাশ্মীৰী মিৰ্চ পাউডাৰ ইয়াতে সৰু পেকেট এটা মই গোটেইটো ইয়াতে দি দিছোঁ। এতিয়া হেতাখনেৰে ভালদৰে লৰাই দিছোঁ। এতিয়া শুকুৱাই ৰখা আমখিনি ইয়াতে দি দিছোঁ। আমখিনি দি হেতাখনেৰে মছলাখিনি ভালদৰে মিলাই দিছোঁ। এইখিনি ধুনীয়াকৈ মিহলি হৈ গৈছে এচাপ আৰু মোৰ আচাৰ ৰেডি হৈ গ'ল। এইখিনি ঠাণ্ডা হোৱাৰ পাছত মই বৈয়ামত ভালদৰে ভৰাই ৰাখিম আৰু ইচ্ছা কৰিলে আপোনালোকে ইয়াত জলকীয়া মিলাইও দিব পাৰে পাছলৈও, মোৰ এইখিনি এতিয়া ঠাণ্ডা হওক।
আৰু এয়া আছিল একেবাৰে সহজভাৱে বনাব পৰা আমৰ আচাৰ। আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ। পুনৰ নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ।